ইটিভি ভাৰতৰ নিউজ টাইমলৈ স্বাগতম। চাওঁ আহক দিনটোৰ কেইটামান শীৰ্ষ খবৰ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে অসমলৈ আহিব গৃহমন্ত্ৰী অমিত শ্বাহ। লখিমপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ গৃহমন্ত্ৰীগৰাকীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ। কেৱল অসমেই নহয় আন ৰাজ্যতো ষ্টাৰ কেম্পেইনাৰ হিচাপে প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে 15 দিনত 30খনৰো অধিক সভা সম্বোধন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। পশ্চিমবংগ আৰু মধ্যপ্ৰদেশৰ তাৰকা প্ৰচাৰকৰ ৰূপত থাকিব অসমৰ মুখ্যমন্ত্ৰীগৰাকী। বিজেপিত যোগদান AIUDFৰ প্ৰাক্তন বিধায়ক মজিবুৰ ৰহমানৰ। শুকুৰবাৰে মন্ত্ৰী পীযুষ হাজৰিকা আৰু বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত গেৰুৱা দলটোত যোগদান কৰে প্ৰাক্তন বিধায়কগৰাকীয়ে। কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈয়ে বিজেপিত যোগদানৰ চেষ্টা চলোৱা বুলি বিস্ফোৰক মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ। সেইবাবেই সমাগত নিৰ্বাচনত নগাঁৱৰ প্ৰাৰ্থীগৰাকীক একাংশই ভোট নিদিয়ে বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ। ED আৰু CBI বিজেপিৰ দুই ভাই বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই। নিৰ্বাচনত বিৰোধী শূন্য কৰিবলৈকে শক্তিশালী বিৰোধী নেতাসকলক জেলত ৰাখিছে বুলি মন্তব্য অসম তৃণমূল কংগ্ৰেছৰ সভাপতিগৰাকী। মৰিগাঁৱত সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ড। সুৰাৰ ৰাগীত মাতাল হৈ মোমায়েকৰ দাৰ ঘোপত প্ৰাণ হেৰুৱালে ভাগিনীয়েকে। ঘটনাৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰূপম লস্কৰ নামৰ হত্যাকাৰীটোক। শোকাবহ দুৰ্ঘটনাত পতিত হৈ জম্মু কাশ্মীৰত 10জনৰ মৃত্যু। এখন যাত্ৰীবাহী বাহন পথৰ কাষেৰে দ খাৱৈত বাগৰি পৰাৰ ফলত মৃত্যু হয় যাত্ৰীকেইগৰাকীৰ। অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে ৰাজধানী দিল্লীত অব্যাহত আছে প্ৰতিবাদ। আম আদমী পাৰ্টী আৰু বিৰোধী দলসমূহে অব্যাহত ৰাখিছে প্ৰতিবাদী কাৰ্যসূচী। বাতিল হ'ল জুবিন নৌটিয়ালৰ আজিৰ সংগীতানুষ্ঠান। গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া আছিল এই অনুষ্ঠান। আয়োজক পক্ষৰ দুজনক আটক কৰিছে আৰক্ষীয়ে। অধিক বাতৰিৰ বাবে লগ ইন কৰক www.etvbharat.com।